নমস্কাৰ ডিডি অসমৰ আবেলিৰ বাতৰিৰ সৈতে ষ্টুডিঅত মই নবজিৎ ডেকা। বঙাইগাঁও জিলা উপায়ুক্তৰ কাৰ্যালয়ত আজি অসম চৰকাৰৰ কেবিনেট বৈঠক অনুষ্ঠিত হয়। ধেমাজিৰ পিছতে দিছপুৰৰ বাহিৰত অনুষ্ঠিত হোৱা এইখন হ'ল ৰাজ্য চৰকাৰৰ দ্বিতীয়খন কেবিনেট বৈঠক। দিনৰ 11:30 বজাৰ পৰা কেবিনেট বৈঠক অনুষ্ঠিত হোৱাৰ পূৰ্বে বঙাইগাঁও জিলা উপায়ুক্ত আৰু স্থানীয় বিধায়ক ফণীভূষণ চৌধুৰীয়ে কেবিনেট মন্ত্ৰীসকলক সম্বৰ্ধনা জ্ঞাপন কৰে। বৈঠকৰ পূৰ্বে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি লাচিত দিৱস উপলক্ষে উপায়ুক্তৰ কাৰ্যালয় চৌহদত বীৰ লাচিতৰ প্ৰতিমূৰ্তিত বন্তি প্ৰজ্বলন কৰি পুষ্পাঞ্জলি অৰ্পণ কৰে। মুখ্যমন্ত্ৰীগৰাকীয়ে কেবিনেট বৈঠকত অংশগ্ৰহণ কৰাৰ অন্তত বঙাইগাঁও চহৰত এটা প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰাৰ লগতে আন 4টা প্ৰকল্পৰ শুভ উদ্বোধন কৰিব। আজি দিনটো আমাৰ বাবে এটা অত্যন্ত গৌৰৱৰ দিন। এই 24 নৱেম্বৰৰ দিনটোক অসমবাসীয়ে অত্যন্ত গৌৰৱেৰে সৈতে লাচিত দিৱস পালন কৰে। কেবিনেট বৈঠকৰ প্ৰাক মুহূৰ্তত মই মোৰ সতীৰ্থসকলৰ সৈতে অসমৰ সৰ্বকালৰ শ্ৰেষ্ঠ জাতীয় মহানায়ক লাচিত বৰফুকন আৰু তেখেতৰ বীৰগাথা গৌৰৱময় কৰ্মৰাজিক বৰণ কৰি আমি তেখেতৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰিছোঁ। অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ে কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ সহযোগত ব্ৰহ্মপুত্ৰৰ পাৰৰ লাচিত ঘাটত আজি কেন্দ্ৰীয়ভাৱে লাচিত দিৱস উদযাপন কৰে। এই উদ্দেশ্যে অনুষ্ঠিত এক অনুষ্ঠানত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি লাচিত বৰফুকনৰ আদৰ্শক মনত ৰাখিবলৈ সকলোৰে প্ৰতি আহ্বান জনায়। তেওঁ কয় যে ৰামায়ণ মহাভাৰতৰ যুগৰ পৰাই অসমৰ বীৰ পুৰুষসকলৰ বুদ্ধিমত্তা প্ৰতিফলিত হৈ আহিছে। লাচিত বৰফুকনৰ লগতে সকলো বীৰ যোদ্ধাৰ জীৱন কাহিনী অধ্যয়নৰ আওতালৈ অনাৰ প্ৰয়োজন বুলিও তেওঁ দোহাৰে। আজিৰ এই অনুষ্ঠানত গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ কুইনোজা, সাংস্কৃতিক সঞ্চালকালয়ৰ অতিৰিক্ত মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰ, চুকাফা সমন্বয় ক্ষেত্ৰৰ উপসভাপতি ডক্টৰ দয়ানন্দ বৰগোহাঁইকে ধৰি বহু লোক উপস্থিত থাকে। আজি ইয়াত উপস্থিত আমাৰ সকলোৰে শ্ৰদ্ধাৰ কামৰূপ জিলা মহানগৰৰ আৰু আজি আমাৰ অসমৰ কাৰণে গৌৰৱৰ দিন, কাৰণ আজিৰ দিনটোতে এই বীৰ পুৰুষজনে জন্ম লৈছিলে আৰু তেখেতে চৰাইঘাট ৰণত যিটো ভূমিকা লৈছিলে, দেশতকৈ মামা ডাঙৰ নহয় বুলি কৈ ৰণনীতিৰ কাৰণে তেওঁ মামাকো মৃত্যুদণ্ড দি ফালে এই যুদ্ধ যিকোনো প্ৰকাৰে জিকিব লাগে সেইটো লৈ তেওঁ এটা ৰণকৌশল ৰচনা কৰি তেওঁ যুদ্ধ লাগিছিলে আৰু মোগলক তাত হাৰাই দিছিলে। অসম জাতীয় পৰিষদে গুৱাহাটীৰ উলুবাৰীত থকা লাচিত সংঘৰ বাকৰিত আজি কেন্দ্ৰীয়ভাৱে লাচিত দিৱস উদযাপন কৰে। 1971 চনত মোগলক পৰাস্ত কৰি দেশ তথা ৰাজ্যক সুৰক্ষিত কৰা বীৰ পুৰুষজনাৰ প্ৰতি দলটোৰ সভাপতি লুৰিণজ্যোতি গগৈ, সাধাৰণ সম্পাদক জগদীশ ভূঞাকে ধৰি কেইবাজনো নেতাই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। সভাপতি লুৰিণজ্যোতি গগৈয়ে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি বীৰ পুৰুষজনাৰ আদৰ্শ আৰু অৱদানক প্ৰতিজন লোককে মনত ৰাখিবলৈ আহ্বান জনায়। এই দিৱসৰ লগত সংগতি ৰাখি লাচিত সংঘৰ কাৰাটে, দৌৰ, টাইকোৱাণ্ডো খেলুৱৈসকলে দেশপ্ৰেমমূলক অসমীয়া জাতীয় জীৱনৰ সৌজ্য, বীৰ্য, স্বাভিমান আৰু জাতীয়তাবাদৰ প্ৰতীক লাচিতৰ আদৰ্শ, তেওঁৰ ত্যাগ, সেই সময়ত অসমৰ মানুহক অসমীয়া জাতিসত্তা বা আহোম সৈন্যক যিধৰণে নিপুণতাৰে নেতৃত্ব প্ৰদান কৰি সমগ্ৰ ভাৰতবৰ্ষ জয় কৰিব বিচৰা মোগলক ভেটা দিছিল, প্ৰত্যাহ্বান জনাইছিল, সেই আদৰ্শ যাতে আগন্তুক দিনতো অব্যাহত থাকে, জাতীয় জীৱনৰ স্বাভিমানৰ সকলো ধৰণৰ কথা বতৰা তেওঁৰ সেই কাম কাজৰ যোগেদি আধাৰ হিচাপে লৈ যাতে উঠি অহা নতুন প্ৰজন্ম আগবাঢ়িব পাৰে, সেই চিন্তা আৰু পৰিকল্পনা লৈ আমি এই দিৱস পালন কৰিবৰ কাৰণে চিন্তা চৰ্চা।
ডিব্ৰুগড়ৰ টাই শিক্ষা সাংস্কৃতিক কেন্দ্ৰৰ উদ্যোগত আৰু ডিব্ৰুগড় জিলা প্ৰশাসনৰ সহযোগত ডিব্ৰুগড়তো আজি লাচিত দিৱস উদযাপন কৰা হয়। ডিব্ৰুগড় জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত স্থাপিত লাচিতৰ প্ৰতিমূৰ্তিত গড়কাপ্তানী বিভাগৰ অৱসৰপ্ৰাপ্ত অভিযন্তা হৰেশ সন্দিকুৱে বন্তি প্ৰজ্বলন আৰু মাল্যাৰ্পণেৰে এই কাৰ্যসূচীৰ শুভাৰম্ভ কৰে। ইয়াৰ পিছতে অনুষ্ঠিত মুকলি সভাত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ চুকাফা আসনৰ অধ্যক্ষ নীৰোদ বৰুৱা, টাই শিক্ষা আৰু সাংস্কৃতিক কেন্দ্ৰৰ সভাপতি তৰুণ গগৈ, সম্পাদক দুৰ্লভ গগৈ আদিয়ে অংশগ্ৰহণ কৰি বীৰ পুৰুষজনাৰ অবদানৰ কথা সোঁৱৰণ কৰে। যোৰহাট জিলাৰ টিয়কৰ হোলোঙাপাৰাস্থিত জাতীয় বীৰ লাচিত মৈদামতো আজি দিনজোৰা কাৰ্যসূচীৰে লাচিত দিৱস পালন কৰা হয়। যোৰহাট জিলা বিজেপিৰ সভাপতি কামাখ্যা মোহন দাসে লাচিতৰ প্ৰতিমূৰ্তিত বন্তি প্ৰজ্বলন কৰাৰ পিছত কণ কণ শিশুসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত হয়। জিলা পৰিষদৰ সদস্য প্ৰণতি বৰপাত্ৰ গোহাঁয়ে চিত্ৰাংকন প্ৰতিযোগিতাৰ শুভাৰম্ভ কৰে। লাচিত দিৱস উপলক্ষে বীৰ লাচিত বৰফুকনক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্মৰণ কৰিছে। এটা টুইটত মোদীয়ে কয় যে লাচিত বৰফুকনক বীৰত্ব, সন্মান আৰু অসমৰ বৰেণ্য সংস্কৃতিৰ পথ প্ৰদৰ্শক হিচাপে আমি বিস্তাৰিতভাৱে মনত ৰখা উচিত। তেওঁ কয় যে এই মহান বীৰগৰাকীয়ে সকলো জনতাৰ প্ৰতি সমতা, ন্যায় আৰু সমমৰ্যাদা প্ৰদানত প্ৰতিশ্ৰুতিবদ্ধ আছিল। জীৱনত সফলতা অৰ্জনৰ পাছত দেশৰ যুৱক যুৱতীসকলৰ সমাজৰ সৈতে জড়িত হ'বলৈ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে আহ্বান জনাইছে। তেওঁ কয় যে দেশক উন্নত, শক্তিশালী কৰাৰ লগতে নিৰাপত্তা দিবলৈ আমি ঐক্যবদ্ধ হোৱা উচিত। চৌধাৰী হৰমোহন সিং যাদৱৰ জন্মশতবাৰ্ষিকী উপলক্ষে কানপুৰত অনুষ্ঠিত এক অনুষ্ঠানত ভাষণ দি ৰাষ্ট্ৰপতিগৰাকীয়ে কয় যে দেশে আজাদী কা অমৃত মহোৎসৱ উদযাপন কৰি আহিছে আৰু এইটোৱে স্বাধীনতা সংগ্ৰামীসকলক স্মৰণ কৰাৰ উপযুক্ত সময়। তেওঁ লগতে কয় যে উন্নয়নৰ বাবে শিক্ষাই হ'ল মূল ভেটি। শিক্ষক আৰু ছাত্ৰ ছাত্ৰী তথা যুৱক যুৱতীসকলে দেশৰ উন্নয়নত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে আৰু ভৱিষ্যতলৈও ইয়াৰ ধাৰাবাহিকতা অব্যাহত ৰাখিব বুলি প্ৰকাশ কৰে। উল্লেখযোগ্য যে চৌধাৰী হৰমোহন সিং যাদৱ প্ৰাক্তন সাংসদ হোৱাৰ লগতে তেওঁ এগৰাকী শিক্ষাবিদ, সমাজকৰ্মী আৰু মুক্তিযোদ্ধা আছিল। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে ভাৰতীয় বায়ুসেনা কে উইং কমাণ্ডাৰ আৰু আপ গ্ৰুপ কেপ্টেইন অভিনন্দন বৰ্ধমান কো বীৰ চক্ৰ সে সন্মানিত। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত 3,61,000 গৃহ নিৰ্মাণৰ প্ৰস্তাৱত কেন্দ্ৰীয় চৰকাৰে অনুমোদন জনাইছে। গৃহ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰালয়ৰ সচিব দুৰ্গা শংকৰ মিশ্ৰৰ অধ্যক্ষতাত কালি দিল্লীত অনুষ্ঠিত কেন্দ্ৰীয় অনুমোদন আৰু নিৰীক্ষণ কমিটীৰ 56 সংখ্যক বৈঠকত এইসমূহ গৃহ নিৰ্মাণত অনুমোদন জনোৱা হয়। ইয়াকে লৈ এতিয়ালৈ এই আঁচনিখনৰ অধীনত মুঠ 1,14,00,000 গৃহ নিৰ্মাণত অনুমোদন জনোৱা হৈছে। গৃহ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰালয়ে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত গৃহ নিৰ্মাণৰ বাবে এতিয়ালৈ সৰ্বমুঠ 7,52,000 কোটি টকা বিনিয়োগ কৰিছে। দেশৰ 13খন ৰাজ্যৰ নগৰ অঞ্চলসমূহৰ স্বাস্থ্যখণ্ডৰ সৰ্বাত্মক উন্নয়নৰ বাবে 300 নিযুত ডলাৰ ঋণ প্ৰদানৰ বাবে এছিয়ান ডেভেলপমেণ্ট বেংক আৰু ভাৰত চৰকাৰৰ মাজত চুক্তি সম্পাদন হৈছে। নগৰ অঞ্চলৰ চিকিৎসা খণ্ডৰ উন্নয়ন সাধন কৰিবলগীয়া ৰাজ্যকেইখন ক্ৰমে অসম, অন্ধ্ৰপ্ৰদেশ, ছত্তীশগড়, গুজৰাট, হাৰিয়ানা, ঝাৰখণ্ড, কৰ্ণাটক, মধ্যপ্ৰদেশ, মহাৰাষ্ট্ৰ, ৰাজস্থান, তামিলনাডু, তেলেংগানা আৰু পশ্চিমবংগ। বিত্ত মন্ত্ৰালয়ে প্ৰকাশ কৰি কয় যে ধন ব্যয়ৰ ফলত বস্তি অঞ্চলৰ 51 নিযুত বাসিন্দাকে ধৰি 256 নিযুত নগৰীয়া লোক উপকৃত হ'ব। সংসদৰ আগন্তুক শীতকালীন অধিৱেশনৰ বাবে ৰাজ্যসভাৰ অধ্যক্ষ এম ভেংকায়া নাইডুৱে 28 নৱেম্বৰত সৰ্বদলীয় বৈঠকৰ আহ্বান জনাইছে। নতুন দিল্লীত নাইডুৰ বাসগৃহত এই বৈঠক অনুষ্ঠিত হ'ব। ৰাজ্যসভাৰ অধিৱেশন নিয়াৰিকৈ পৰিচালনা হোৱাৰ স্বাৰ্থত এই বৈঠকত বিতং আলোচনা কৰিব। উল্লেখযোগ্য যে 19 নৱেম্বৰৰ পৰা 23 ডিচেম্বৰ পৰ্যন্ত সংসদৰ শীতকালীন অধিৱেশন অনুষ্ঠিত হ'ব। হাতী মানুহৰ সংঘাত দূৰ কৰাৰ বাবে হাতী বন্ধু নামৰ এটা স্বেচ্ছাসেৱী সংগঠন আৰু দুলু বৰা নামৰ এজন প্ৰকৃতিপ্ৰেমী যুৱকে গোলাঘাটৰ থোৰামুখত হাতীৰ খাদ্যৰ বাবে প্ৰায় 70 বিঘা মাটিত ধান খেতি আৰম্ভ কৰিছে। ইতিমধ্যে থোৰামুখবাসীয়ে এই ধান খেতি হাতীৰ খাদ্যৰ বাবে মুকলি কৰি দিছে। উল্লেখযোগ্য যে বিগত বছৰসমূহত খাদ্যৰ অভাৱত বনাঞ্চলৰ পৰা ওলাই অহা হাতীয়ে গোলাঘাটৰ থোৰামুখ, ৰঙাজান আদিকে ধৰি বহু অঞ্চলত উপদ্ৰৱ চলাই কৃষকৰ ধান খেতি নষ্ট কৰি দিছিল। কিন্তু এতিয়া কৃষকৰ ধান খেতি সুৰক্ষিত কৰি ৰখাৰ স্বাৰ্থত হাতীৰ খাদ্যৰ বাবে 170 বিঘা ভূমিত ধান খেতি কৰা হৈছে।
দেখোর 11 খন রাজ্য আর 2 খন কেন্দ্র শাসিত অঞ্চলত কোভিড পরীক্ষার হার হ্রাস পোৱা বুলি কেন্দ্রীয় স্বাস্থ্য মন্ত্রণালয়ে সকিয়াই দিছে সাপ্তাহিক কোভিড পরীক্ষা হ্রাস পোৱা রাজ্যকেইখন হল ক্রমে নাগালেন্ড সিকিম মহারাষ্ট্র মিজোরাম কেরালা গোয়া মণিপুর মেঘালয় জম্মু কাশ্মীর পাঞ্জাব রাজস্থান পশ্চিমবঙ্গ আর লাদাখ কেন্দ্রীয় স্বাস্থ্য সচিব রাজেশ ভূষণে এই রাজ্যসমূহক কোভিড পরীক্ষার হার বৃদ্ধি করিবলৈ আহ্বান জনায় কেন্দ্রীয় স্বাস্থ্য মন্ত্রণালয়ে সদরি করা তথ্য অনুসরি দেশত এতালেক 118 কোটি 48 লাখর অধিক পালি কোভিড প্রতিষেধক প্রদান করা হয়েছে সমগ্র দেশতে 111,481 কোভিড রোগী সম্প্রতি চিকিৎসাধীন হয়ে আছে আরোগ্যর সামগ্রিক হার হয়েছে 98.33% যা 24 ঘণ্টাত 4,283 লোক কোভিডত নতুনক আক্রান্ত হয়েছে কালির দিনটোত 36,720 লোকর কোভিড পরীক্ষা করার পিছত 207 লোকর দেহত কোভিডর সংক্রমণ ধরা পড়ে ইয়ার ভিতর কামরূপ মহানগর জেলার সর্বাধিক 91 কামরূপর 19 উদালগুড়ির 18 আর বরপেটা জেলার 13 লোক আছে স্বাস্থ্য বিভাগে প্রকাশ করা তথ্য অনুসরি কালির দিনটোত আক্রান্তর হার হয়েছে 0.56% আনহাতে 6,607,26 লোক এতালেক এই রোগের পর সুস্থ হয়ে উঠেছে সামগ্রিক আরোগ্যর হার হয়েছে 98.53% ইফালে কালির দিনটোত 2 রোগীর মৃত্যু হওয়ার ফলত রাজ্যত এই রোগত মৃত্যু হওয়া লোকর সংখ্যা 6,079 লৈ বৃদ্ধি পাইছে গোয়ালপাড়াত কালি পঞ্চরত্ন শাখা সাহিত্য সভার উদ্যোগত নতসূর্য ফণী শর্মা ভবনত ডাক্তর ভানু শইকীয়া রচিত কবিতা পুথি মোর মনের মৌকোষ উন্মোচন করা হয় পুথিখন উন্মোচন করে অসম সাহিত্য সভার উপসভানেত্রী মৃণালিনী দেবীয়ে পুথিখন উন্মোচন করে মৃণালিনী দেবীয়ে কয় যে একোখন গ্রন্থ জন্ম হওয়া মানে একটা শিশুর জন্ম হওয়া গ্রন্থই মানুষক অমরত্ব দান করার সমাজক শান্তির পথত আগুয়াই লৈ যায় পঞ্চরত্ন শাখা সাহিত্য সভার সভাপতি ইউসুফ আলীর সভাপতিত্বত অনুষ্ঠিত সভাখনত অসম সাহিত্য সভার প্রধান সম্পাদক যাদব চন্দ্র শর্মায় রঞ্জন কুমার নাথর রচিত কবিতা পুথি সন্ধিয়া শেওয়ালি আর গোয়ালপাড়ার উন্নয়ন আয়ুক্ত অশ্রুমণি মালাকরে মোহাম্মদ ইসমাইলর শিশু গ্রন্থ অকনির মেল উন্মোচন করে সেই মহামুনি বাল্মীকিক রামায়ণ রচনা করবলৈ উদগনি দিছে অর্থাৎ তেওঁ সেই যুগে যুগে তেওঁ সাধনা করেছে গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ বাতৰি আৰু অন্যান্য অনুষ্ঠানসমূহ আমাৰ ইউটিউব চেনেল ডিডি নিউজ গুৱাহাটীৰ যোগেদিও চাব পাৰিব আবেলির বাতৰি ইমানেই পৰৱৰ্তী বাতৰি সন্ধিয়া 6:30 বজাত সম্প্রচাৰ কৰা হ'ব নমস্কাৰ